Hey friends, welcome to Chaitannya Food Vlogs. Aru apnaluke jehetu jane je moi majhe moi nije jikini banabo janu tenuka kisuman recipe apnalukok di thaku. So aji moi banabole ulaisu jehetu ami khodai bahirot chicken pakora buli koy. To ami chicken pakora to khodai khau. Gotike kitaba ghorok try korisina apnaluke jodi nai kora moi aji apnalukok recipe tu di dim. To prothomote moi loisu chicken. Etu chicken moi half kilo loisu. Tar pisot logot loisu ada nohoru paste aru logot moi kesa jolokia aru ronga jolokia pisi loisu jodi apnaluke jola kom khai tetihole okol ada aru nohoru pisi lobo aru logot loisu besan aru besan tu moi etialeke panit gula nai to moi just loisu aru logot loisu nimok aru red mirchi powder aru eta pyaaz rakhisu pisot ami pyaaz tu pokora logot khabor karone aru logot loisu moi haldhi powder aru moi black pepper etu black pepper hoy gotike moi black pepper tu loisu aru লগত লৈছো মই অন্নপূর্ণা আপোনাৰ ভিনেগাৰ অকমান ভিনেগাৰ লাগিব গটিকে মই এটা আপোনালোকক দেখুৱাই দিম যে কেনেকৈ বস্তুটো বনাব লাগে কাৰণ এটো অকমান ইনডিয়ান ষ্টাইল হয় আৰু যেহেতু চিকেন পকৰা দুই ধৰণৰ থাকে এটা চাইনিজ ষ্টাইলৰ থাকে এটা ইনডিয়ান তো মই আজি আপোনালোকক ইনডিয়ানৰ ৰেচিপিটো দিওঁ তো ইনডিয়ান প্ৰথমতে আপুনি কি কৰিব লাগিব এই চিকেনখিনি মই আপোনাৰ এই পটটোত লম কিন্তু তাৰ আগতে মই লম আপোনাৰ এই চিকেনটোত অকমান ভিনেগাৰ দিম Vinegar dip lai moi just chicken to apoman marinate kori lom jeta chicken to apoman kumol hobor karone beshi time or karone nalage apoman homor karone lole hol aru logote ei chicken kepis olop time just 2 minute or karone moi thoi dim tar pichot etia moi ei pot tut lom apunar besan ei besan khini moi di dilu tar pichot tar di dilu moi red mirchi powder apnalukor jola to apnalke nijor onukori lobo আৰু লগত দিছো মই আদা নহৰুৰ পেষ্ট আদা নহৰুৰ পেষ্টখিনি আপোনাৰ যিমান পৰিমাণ সেই পৰিমাণ হিচাপে আপোনালোকে দিব লাগিব তাৰপিছত লগত দিছো মই অকণমান নিজৰ জোখ অনুপাতে নিমখ গতিকে যদি বেচন কম হয় তেতিয়াহ'লে বেচন আপোনালোকে আৰু অলপ দি দিব চ' এতিয়া মই এই বেচনটো পেষ্ট বনাই লওঁ ভালকৈ তো পেষ্ট বনোৱাৰ আগত লগত ইয়াত যদি অকণমান আপোনালোকৰ প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে পানী ঢালিব পাৰে আৰু যদি বেচন কম হৈছে বুলি ভাবে তেতিয়াহ'লে আপোনালোকে বেচন আৰু দিব পাৰে মই অলপ আৰু বেচন দি ল'লোঁ আৰু এতিয়া মই ইয়াত দিম হালধি নিজৰ পৰিমাণ অনুযায়ী আপুনি হালধিটো দি ল'ব তাৰপিছত ইয়াত মই অকণমান দিম জালুকৰ গুড়া আৰু যদি আপুনি জ্বলা খাই বেয়া পায় তেতিয়াহ'লে খুব জ্বলা জালুকৰ গুড়াটো খুব কমাই দিব আৰু লগত এতিয়া মই অকণমান পানী ঢালিছোঁ পানী ঢালি পেলাই মই বেচনৰ পেষ্টটো আপোনাক বনাবলৈ দেখুৱাই আছোঁ যে কিমান পৰিমাণৰ বেচনৰ পেষ্টটো হ'ব লাগিব এইটো দেখিছে বেচনৰ পেষ্টটো অকণমান ডাঠ ডাঠ হৈছে তো এতিয়া আমি ইয়াত তো এতিয়া আমি ইয়াত আৰু অকণমান পানী দিম পানী দি পেলাই পেষ্টটো অকণমান ভাল কৰি বনাই ল'ম সদায় আমি বাহিৰৰ খাদ্য খাই থাকোঁ কেতিয়াবা ঘৰত বনাবলৈ মন যায় আৰু মই নিজে মই ক'তো শিকা নাই কিন্তু মই নিজে ট্ৰাই কৰোঁ কেতিয়াবা কিছুমান বস্তু মোৰ মনে ক'লে মই বনাওঁ তো ভাবোঁ যে আপোনালোককো মাজে মাজে শ্বেয়াৰ কৰি দিওঁ কাৰণ ঘৰত ল'ৰা ছোৱালী থাকিলে কেতিয়াবা মন কৰে খাবলৈ যে অলপ বজাৰত পোৱা বস্তু ঘৰত বনাই খালে অলপ হাইজেনিক হয় বস্তুটো আৰু ভাল হয় চ' এতিয়া মই এই পেষ্টটো যেতিয়া হৈ যাব তো এই পেষ্টটোত এতিয়া মই দিম আপোনাৰ এই যিখিনি চিকেন মই থৈ দিছিলোঁ সেই চিকেনখিনি আপুনি দেখিছে যে মই ভিনেগাৰ তিয়াই থৈছিলোঁ চিকেনটো তো এতিয়া মই এই পেষ্টটো দি দিলোঁ আৰু লগত মই এতিয়া বেচনৰ লগত এই চিকেনটো সানি চাওক মই বেচনৰ লগত চিকেনটো এতিয়া ধুনীয়াকৈ সানিছোঁ আৰু এয়া চাওক মই বেচনৰ লগত চিকেনটো খুব ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু এতিয়া মই কেৰাহীত তেল গৰম কৰি থৈছোঁ এইটো ফ্ৰাই কৰিবৰ কাৰণে তো এতিয়া মোৰ এইখিনি খানা হৈ গ'ল তো মই এইটো 2-3 মিনিটমান থ'ম তেতিয়ালৈকে তেলটো গৰম নহয় চ' তেলটো এতিয়া অলম'ষ্ট গৰম হৈছে চ' ইয়াৰ পৰা মই এতিয়া এপিচ দুপিচকৈ তেলৰ পৰিমাণ হিচাপে আপুনি যিমানখিনি হয় আপে কিন্তু যিহেতু ঘৰত বনাই আছে তো এতিয়া প্ৰফেচনেল জেগাবিলাকত কি হয় তেলত কেৰাহীত বহুত বেছি তেল দিয়ে কিন্তু আমাৰ ঘৰত হিচাপততো আমি ইমান তেল দি পেলাই বনাব নোৱাৰোঁ নহয় জানো চ' সেইকাৰণে আমি যিখিনি পাৰোঁ
তেল দি সেই তেল অনুযায়ী আমি বস্তুটো বনাম তো আমি দুই পিস তিনি পিসকে বনাম যেহেতু ঘৰত বনাই আছো সো প্ৰথমতে মই আপোনাৰ এপিস দি দিলোঁ ঠিক তেনেকে আৰু এপিস ঠিক তেনেকে আপোনাক জাস্ট তিনি পিস এতিয়া এবাৰত তিনি পিসকে ফ্রাই কৰিম সো তেনেকে আপুনি ফ্রাই কৰি লব এয়া চাওক চিকেনটো মই অলপ কম তেলত ভাজিছোঁ আৰু এপিচ বহাই দিলোঁ লগত চাৰি পিচ চিকেন মই এতিয়া ফ্ৰাই কৰি আপোনালোকক দেখুৱাই আছোঁ তো এটা পিচি যেতিয়া হ'ব তাৰপিছত নেক্সট পিচিটো আপুনি লুটিয়াই দিব কিন্তু কমপ্লিট ভাজিব তেতিয়া চিকেনটো ভিতৰলৈকে সিজিব কাৰণ যিহেতু ফ্ৰেছ চিকেন হয় ঘৰত খালে সদায় আমি ফ্ৰেছ চিকেন ইউজ কৰোঁ সেইটো আমি মেৰিনেট কৰিব পটককৈ টাইম নাপাবও পাৰোঁ সো মই এতিয়া ফ্রাই করে আপনাদের দেখ আপনাদের দেখিছে যে এই অকমান রেডি হয়ে গেছে বেশি রঙা করব নালে কারণ দোকানত কিছু ফুড কালারও মিলা হয় বা জলকীয়া গুড়া অল্প বেশিকে মিলাই তো আমি ঘরের কারণে বনাইছো যেহেতু তো আমি ফুড কালার নিমিলাম তো ফ্রেন্ডস রেডি হয়ে গেল চিকেন পকোড়া আর এই ইন্ডিয়ান চিকেন পকোড়া হয় তো পিঁয়াজ আর জলকীয়ার লগত যদি আপনাদের বিচার অকান গ্রিন চাটনি বনায় লব পারে পদিনার হোক ধনিয়ার হোক তো তার লগত ধুনিয়াকে সার্ভ করব পারে আর নিজেও খাব পারে গতি রেসিপিটো চাই কেনকা লাগিলে মোক জানাবলৈ নাপাহৰিব আর মোৰ কমেন্ট সেকশনত কমেন্ট করে জানাব মোক যে আপনাদের কেনকা পালে আর আপনাদেরলৈ মাঝে মাঝে এনেকা রেসিপি কিছু আনি থাকিম তো আপনাদের চাই থাকিব চৈতন্য ব্লগস আর মোৰ চ্যানেলটো সাবস্ক্রাইব করবলৈ নাপাহৰিব আর লগত থাকা বেল আইকনটো প্রেস করব তেতিয়া মোৰ আহিবলগীয়া ভিডিওর নোটিফিকেশনসবোৰ আপনাদের পাব চাই থাকিব চৈতন্য ব্লগস বাই বাই